হয় পেট্রোলৰ বৰ্ধিত মূল্যক লৈ বহুলা হাহাকাৰ সৃষ্টি হৈছে কাৰণ 1 টকা 23 পইচা যেতিয়া পেট্রোলৰ দাম বৰ্ধিত হল বহুলাত এটা ডিপুটো মজুদ নাই পেট্রোল গ্রাহকৰ হাৰাশাস্তি হৈছে কাৰণ গ্রাহকে কলা বজাৰত 20ৰ পৰা 10 টকাত অতিৰিক্ত বহন কৰি ক্ৰয় কৰিছে পেট্রোল মই সামগ্ৰিক দৃশ্য নিজতেন অসম দৰ্শকক দেখুৱাম আসলতে জি যোগান বিভাগৰ পৰিদৰ্শক গৰাকে আছিলে আহিবনি ইয়াত পৰীক্ষা কৰিছে আৰু সামগ্ৰিক দৃশ্য নিযোজন দৰ্শকক দেখুৱাইছো এনেদৰে পেট্ৰল নথকাত যথেষ্ট ক্ষুণ্ণ হৈ পৰিছে ৰাইজ আচলতে জীয়াতো ভুগিছে তেওঁলোকে কলা বজাৰক আচলতে 10ৰ পৰা 20 টকা দৰত পেট্ৰল ক্ৰয় কৰিবলগীয়া হৈছে এই সন্দৰ্ভত যুৱছাত্ৰ পৰিষদৰ বিষয় বিভাগ তেওঁলোকে ল'ম আচলতে বহুলাত যেতিয়া পেট্ৰলৰ দাম বৃদ্ধি হ'ল তাৰপিছত পেট্ৰলৰ এটা পেট্ৰল পাম্পতো নাই তাক লৈ ৰক্ষস্য সৃষ্টি হৈছে কাৰণ ডিজেল মজুত আছে পেট্ৰল নাই হয় তেখেতলোকৰ যিখিনি কথা পাইছ প্ৰতিটো তেল ডিপুৰে আমি দেখিছোঁ হয় তেখেতলোকে নিশ্চয় ক'ৰবাত নিজৰ দায়িত্বৰ কৰ্তব্য গাফিলতি কৰিছে বা মালিক পক্ষই নিজৰ মুনাফা লুটিবৰ কাৰণে বৰ্তমান যি চৰকাৰে পেট্ৰলৰ দাম বৃদ্ধি কৰিছে সেই বস্তু লুটিবৰ কাৰণে তেখেতলোকে অন্তৰ্ধান কৰি দিছে তেল ডিপু বৰ্তমান চৰকাৰী বিষয়া উপস্থিত আছে তেখেতলোকৰ লগত আমি আলোচনা কৰিছোঁ যে এতিয়াও বৰ্তমান বহুলা যিটো তেল ডিপু আছে এই তেল ডিপুটো 3000 লিটাৰ মজবুত আছে তেখেতলোকে বিভিন্ন অজুহাত দেখাইছে গতিকে আমি যিটো বিভাগ আছে বিভাগক আমি স্পষ্টীকৰণ বিচাৰিছোঁ যে প্ৰকৃততে কথাটো কিমান দূৰ সত্য আৰু চৰকাৰে এনেধৰণে যদি দিনক দিনে প্ৰতিটো ক্ষেত্ৰতে দাম বৃদ্ধি কৰি থাকে কিয়নো ডিজেল আৰু পেট্ৰলৰ গাড়ী থুৰেদি সকলো অত্যাৱশ্যক কিবা সামগ্ৰীৰ পৰা আদি কৰি ভাড়া বৃদ্ধি হয় গতিকে এনেধৰণে বৃদ্ধি কৰি থাকিলে সাধাৰণ জনসাধাৰণ জুৰুলা হৈছে আঁচনিয়ে কেতিয়াও মানুহক হিতাধিকাৰীয়ে মানুহক কেতিয়াও উন্নতি কৰি নিদিয়ে এতিয়া স্পষ্ট চাওক আপুনি পেট্ৰলৰ দাম বৃদ্ধি হ'ল 3টা ডিপু বৰহুলা গৰাজান নপাম থকা ডিপুটো গৰাজান আৰু বৰহুলা 3টা ডিপুত পেট্ৰল নাই কিয় কিন্তু ডিজেল মজুত আছে আৰু আচলতে এটা কথা ক'ব লাগিব এটা তেওঁ এতিয়া সৰজমিন তদন্ত স্যার আপুনি নিজে আহিছে গোটেই সৰজমিন তদন্ত কৰি আছে বৰহুলাত পেট্ৰল পাম্পত পেট্ৰল নথকাত আচলতে ৰাইজে জীয়াতো ভুগিছে গোটেইটো আপুনি চাই আছে কি ক'ব এতিয়া আচলতে আপোনালোকো আহিছে মই আহিছোঁ প্লাছটো মই মানে মিটাৰ চিটাৰ মাৰি চালোঁ তেওঁলোকে মিটাৰত দেখাইছে 3000 লিটাৰ পেট্ৰল থকা বুলি এতিয়া তেওঁলোকে কৈ আছে যে 3000 পেট্ৰল ডিপু যদি আমি দিওঁ তেওঁলোকে নজেলৰ প্ৰব্লেম আহি যাব বুলি কৈছে মানে হাৱা ল'ব বুলি কৈছে নজেলৰ প্ৰব্লেম মানে হাৱা হ্যাঁ এতিয়া নজেলৰ প্ৰব্লেমটো হ'লে ৱেট এণ্ড মেজাৰমেণ্টে এইটো চাব হ্যাঁ আমিতো আৰু চেম্পুলহে ল'ব পাৰোঁ এটা কথা আমি সাধাৰণ মানুহে এতিয়া জীয়াতো বুলি কাৰণ একেটা সময়তে গোটেই পেট্ৰল পাম্পবিলাকত পেট্ৰল নাইকিয়া হৈ গ'ল এইটো ডিপুত গ'লোঁ তেওঁলোকে আকৌ কৈ আছে যে এওঁলোকৰ আগতে শেষ হ'ল তাৰপিছত আমি দি আছিলোঁ আমাৰো শেষ হ'ল গৰাজানো শেষ হ'ল বুলি কৈছে এতিয়া আজি আহি পাব বুলি কৈছে কংকনাথ ডিপুটো আৰু এওঁলোকৰতো কালি ৰাতিপুৱা আহি পাব হয় বিভাগীয় কৃতিপক্ষ কি ব্যৱস্থা গ্ৰহণ কৰে আচলতে লক্ষণীয় হ'ব মই যুৱছাত্ৰ পৰিষদৰ বিষয়াসকল আছে তেওঁলোকৰ পৰা মন্তব্য পুনৰ ল'মগৈ আচলতে গোটেই যিটো ঘটনা সেইটো গোটেই সন্দেহৰ আৱৰ্তনত আছে কাৰণ এটা সময়তে গোটেই তেল ডিপুত পেট্ৰল নাইকিয়া হ'ল আৰু দৰাচলতে এটা কথা ক'ব লাগিব আৰু ৰাইজে জীয়াতো ভুগিছে হয় ইয়াত বিভাগৰ যিসকল দায়িত্বপ্ৰাপ্ত বিষয়া আছে তেখেতলোকৰ কৰ্তব্য দায়িত্ব আৰু আছে আজি 4দিন হৈ গ'ল 4দিন ইটোৱে সিটো তেল ডিপুৰ বদনাম দিছে যে আমাৰ তাত নাই বুলি গতিকে চৰকাৰে যি সততে দম্ভালি মাৰি থাকে যে তেখেতলোকৰ চৰকাৰী বিষয়াসকলে যি কাম কৰিব লাগে কৰি আছে আজি আমি অৱগত হৈছোঁ চৰকাৰী বিষয়া মুখে তেখেতলোকৰ যি অফিচ ষ্টাফ আছে অফিচ ষ্টাফ কম থকাৰ কাৰণে তেখেতলোকে ফিল্ডত নিজৰ ডিউটি সমাপন কৰিব পৰা নাই গতিকে স্পষ্ট কথা যিবিলাক ডিপাৰ্টমেণ্ট খালী হৈ আছে তৎকাল তাত নিযুক্তি প্ৰদান কৰিব লাগে আৰু বৰহুলাৰ যি 4টা তেল ডিপু বুলি ক'লে আজিৰ যুগত যোগাযোগৰ প্ৰধান মাধ্যম হৈছে যান বাহন যদি যান বাহনৰ ব্যৱস্থাটো নাথাকে তেতিয়াহ'লে জনসাধাৰণে কেনেধৰণে গোটেই সমস্যাটো সমাধান কৰিব এতিয়া যদি কোনোবা পেচেণ্ট এটা আহে পেচেণ্টটোৰ তেতিয়া নিশ্চয় ইয়াতে মৰিব লাগিব গতিকে প্ৰতিটো বিভাগৰে দায়িত্ব আছে যি নেকি চোৱা চিতা কৰে তেখেতলোকৰ দায়িত্ব আছে আৰু তেল ডিপুৰ মালিকে এনেধৰণে জনসাধাৰণক যুগ যুগ ধৰি ঠগি আহিছে গতিকে স্পষ্ট কথা কৈ দিছোঁ গোটেই 4টা তেল ডিপুৰ মালিককে গতিকে জনসাধাৰণক এনেধৰণে তেখেতলোকে জীয়াতো ভুগাব নোৱাৰিব আৰু যি ব্যৱস্থা আছে তেলৰ যি দিয়াৰ নিয়ম কানুন আছে বহু সময়ত আমি বহু ঠাইত তেখেতলোকে অমান্য কৰা দেখি আহিছোঁ ইয়াত যিখিনি এটা ডিপুত বিভিন্ন সা সঁজুলি থাকিব লাগে তৎক্ষণাত কিবা এটা অগ্নি জুই লাগিলে নিবাৰণ কৰিবৰ কাৰণে সুব্যৱস্থা নাই ইয়াত যি প্ৰস্ৰাৱগাৰ টয়লেটৰ সুব্যৱস্থা থাকিব লাগে সেই ব্যৱস্থাও এটা ডিপু তেল ডিপুটো সুকলমে ব্যৱস্থা নাই আৰু খোৱা পানী যি ব্যৱস্থা থাকিব লাগে জনসাধাৰণক তাকো তেখেতলোকে ব্যৱস্থা কৰি নিদিয়ে এখন যদি কেনেবাকৈ বাহন পামচাৰ হয় তেখেতলোকে পটককৈ পাম দিবৰ কাৰণে এটা এই 4টা তেল ডিপুৰ ব্যৱস্থা নাই প্ৰতিটো মুহূৰ্ততে তেখেতলোকে কেনেধৰণে হাৰি গৈছে আমি নাজানো প্ৰতিটো চৰকাৰী বিভাগে ইয়াত যিসকল দায়িত্বপ্ৰাপ্ত বিষয়া আছে তেখেতলোকে নজৰ কৰিবলৈ আহে বা তেখেতলোকে ভিজিট কৰিবলৈ আহে গতিকে কি ভিজিট কৰে তেখেতলোকক গতিকে আমি স্পষ্ট কৰিছোঁ যিসকল বিভাগীয় কৰ্তৃপক্ষ আছে তেখেতলোকে টনটনকৈ পৰীক্ষা কৰক আৰু জনসাধাৰণক সুব্যৱস্থা কৰি দিয়ক আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত
নিউজ 18 অ্যাপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।